নমস্কাৰ ছাত্ৰীসকল, আজি আমি অষ্টম অধ্যায়ৰ ত্ৰিকোণমিতিক চেপ্টাৰ আছে। আমি এই চেপ্টাৰ আৰম্ভ কৰিবলৈ ওলাইছোঁ। এই চেপ্টাৰটোৰ যিখিনি আমাৰ ইতিহাসখিনি আছে কিতাপত ধুনীয়াকৈ লিখা আছে, মই কিতাপৰ চাবা। কিন্তু প্ৰথমতে আমাৰ থুল মূলকৈ আক্ৰমণ কৰি দিছোঁ। ত্ৰিকোণমিতি শব্দটোত আচলতে তিনিটা শব্দ আছে, ট্ৰাই বন আৰু মেট্ৰ। ট্ৰাই মানে হ'ল থ্ৰী, যেনেকে বাই ট্ৰাই টেট্ৰা সেইবোৰ শব্দ আছে, তেনেকে ট্ৰাই মানে হ'ল থ্ৰী, বন মানে হ'ল বাহু আৰু মেট্ৰ মানে হ'ল জোখ। গতিকে আমি গম পাইছো যে এটা ত্ৰিভুজৰ বা এটা তিনিটা বাহুৰ জোখ আমি ক'ত অংশ এটা ত্ৰিভুজতে থাকে। গতিকে ত্ৰিভুজৰ বাহু জোখৰ লগত ত্ৰিকোণমিতিৰ নিশ্চয় সম্পৰ্ক আছে। গতিকে আমি পোনে পোনে গৈ আমি মেইন চেপ্টাৰটোলৈ আমি গৈছোঁ। এতিয়া ত্ৰিকোণমিতিত বাহু আৰু কোণৰ মাজতো কি সম্পৰ্ক আছে তাৰ কাৰণে আমি জানিব লাগিব। প্ৰথমে কিছুমান প্ৰাৰম্ভিক কথা জানিব লাগিব। এটা হ'ল প্ৰথমে এটা সমকোণী ত্ৰিভুজৰ কথা জানিব লাগিব। সমকোণী ত্ৰিভুজনো কাক কয়? সমকোণী ত্ৰিভুজ হ'বলৈ হ'লে এটা কোণ সমকোণ হ'ব লাগে। ইয়াত চোৱা, এ বি চি, মই যদি ইয়াত ত্ৰিভুজৰ নাম দিওঁ, এই ত্ৰিভুজটো দেখিছা কোণ বিটো কোণ 90 ডিগ্ৰী। কোণ বি 90 ডিগ্ৰী হ'লে গতিকে আমি জানো যে ত্ৰিভুজৰ তিনিটা কোণৰ বাহুৰ জোখফল 180 ডিগ্ৰী হয়। গতিকে এটা যদি 90 ডিগ্ৰী হয়, বাকী দুটা আমাৰ হ'ব সূক্ষ্মকোণ। তেতিয়া এই সূক্ষ্মকোণ দুটাৰ জোখফল তেতিয়াহ'লে 90 ডিগ্ৰী হ'ব লাগিব, কাৰণ তিনিটা কোণৰ জোখফল 180 ডিগ্ৰী, তাৰে এটা 90 ডিগ্ৰী হ'লে বাকী দুটা জোখফল 90 ডিগ্ৰী হ'ব লাগিব। গতিকে এই কোণ দুটা সূক্ষ্মকোণ, ধৰি ল'লোঁ মই এই কোণটো হ'ল সূক্ষ্মকোণ। এতিয়া এই সূক্ষ্মকোণটো সাপেক্ষে তাৰ লগত লাগি থকা বাহুটোক কয় সন্নিহিত বাহু। আৰু এই বাহুটো হ'ল ইয়াৰ বিপৰীত বাহু। গতিকে আমি এই সন্নিহিত বাহু আৰু বিপৰীত বাহুটো আমি চিনি পাব লাগিব ত্ৰিকোণমিতিৰ ক্ষেত্ৰত। আৰু সমকোণৰ বিপৰীত বাহুটো তোমালোকে জানাই, তাক আমি নাম এটা আছে, সেইটো হ'ল কর্ণ বুলি কওঁ বা অতিভুজ বুলিও কওঁ। কর্ণ বা অতিভুজ বুলি আমি নামাকৰণ কৰিব পাৰোঁ। গতিকে এই সূক্ষ্মকোণটোৰ সাপেক্ষেহে এইটো বিপৰীত বাহু আৰু এইটো সন্নিহিত বাহু। সন্নিহিত মানে লাগি থকা। গতিকে এই কোণটোৰ লগত লাগি থকা বাহুটো হ'ল সন্নিহিত বাহু, ইয়াত চি বিটো হ'ল সন্নিহিত বাহু। ঠিক একেদৰে যদি মই সমকোণী ত্ৰিভুজটো এনেদৰে আঁকো, এতিয়া চোৱা একেটাই ত্ৰিভুজ আঁকিছো, এ বি চি। এ বি চি এটা সমকোণী ত্ৰিভুজ, ইয়াতো বিটো সমকোণ। কিন্তু মই যদি সূক্ষ্মকোণটো এই কোণ এ সাপেক্ষে মই যদি ত্ৰিকোণমিতিৰ অনুপাতত বুজাবলৈ যাওঁ, তেতিয়া এই কোণটোৰ লগত লাগি থকা বাহুটো হ'ল এ বি। আগতে কোণ চিৰ লগত লাগি থকা বাহুটো আছিলে চি বি, গতিকে চি বি হৈছিলে সন্নিহিত কোণ। এতিয়া কোণ এ লগত লাগি থকা বাহুটো হ'ল এ বি, অৰ্থাৎ এইটো হ'ব এতিয়া সন্নিহিত বাহু। আৰু ইয়াৰ যিটো বিপৰীত বাহু আছে সেইটো হ'ল বিপৰীত বাহু, বিপৰীত বাহু। আৰু এইটো কৰ্ণ বা অতিবস্তু হৈ আছে, সমকোণৰ বিপৰীত বাহুটো হৈ থাকিব। গতিকে দুইটা ভালকে যদি চোৱা তোমালোকে, যিটো কোণ আমি সাপেক্ষে ত্ৰিকোণমিতি অনুপাত বুলি উলিয়াম, মই তেনেকে আলোচনা আৰম্ভ কৰা নাই, ত্ৰিকোণমিতি অনুপাতটো যেতিয়া উলিয়াম এটা সূক্ষ্ম কোণৰ সাপেক্ষে, এই সূক্ষ্ম কোণটোৰ বিপৰীত বাহুটো সদায় বিপৰীত বাহুটো এইটো হ'ব, আৰু ইয়াৰ লগত লাগি থকা বাহুটোক আমি সদায় সন্নিহিত বাহু বুলি ল'ব লাগে। ঠিক তেনেদৰে এইটো যদি সূক্ষ্ম কোণ হয় তেতিয়া ইয়াৰ বিপৰীত বাহুটো হ'ব এইটো আৰু সন্নিহিত বাহুটো হ'ব এইটো। কিন্তু কৰ্ণ বা অতিভুজ সদায় একে থাকে। এতিয়া এইখিনি হ'ল ত্ৰিকোণমিতিৰ মেইন প্ৰাৰম্ভিক কথা। আৰু সূক্ষ্মকোণ বুলি যদিও কৈছোঁ ত্ৰিকোণমিতিৰ অনুপাতত, সূক্ষ্মকোণ বুলিয়ে নহয় আমি যিকোনো কোণৰ ত্ৰিকোণমিতিক অনুপাত লিখিব পাৰি, কিন্তু তথাপি আমাৰ যিটো চিলেবাছত আছে আমি সূক্ষ্মকোণৰ ওপৰতে আলোচনা কৰিম, গতিকে আমি ইয়াতে সীমাবদ্ধ থাকিম। বা যি নহওক, এতিয়া এই ত্ৰিভুজটোত আমি এই কোণটো সাপেক্ষে ধৰি ল'লোঁ সূক্ষ্মকোণটো চি, গতিকে চি সাপেক্ষে আমি ত্ৰিকোণমিতিৰ অনুপাতবিলাকৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে সেই বিষয়ে মই আলোচনা কৰি দিছোঁ। প্ৰথমে এই কোণটো সাপেক্ষে আমাৰ ইয়াৰ বিপৰীত বাহু যিটো আছে, যদি মই ইয়াক পি নামাকৰণ দিওঁ আৰু সন্নিহিত বাহুটোক যদি মই বি বুলি কওঁ আৰু এই কৰ্ণটোক যদি এইচ বুলি কওঁ, তেতিয়াহ'লে এই পি বি আৰু এইচ আখৰকেইটা আমি সহায় লৈ আমি ছটা অনুপাত পাওঁ। এটা হ'ব পি বাই এইচ, দুই নম্বৰ হ'ব বি বাই এইচ, তাৰপিছত হ'ব পি বাই বি। এই তিনিটা দেখিছা, এই তিনিটাৰ আকৌ বিপৰীত কেইটা, যেনেকৈ পি বাই এইচটো আমি এইচ বাই পি হ'ব, বি বাই এইচৰ ওলোটাটো কি হ'ব,
h by b হব আর p by b ৰটা হব b by p তুমি এই ছটা অনুপাত পাও আৰু এই ছটা অনুপাতৰ এটা বিশেষ বিশেষ নাম আছে নাম কিটা হল sin cosine tangent cotangent second আৰু cosecant গতিকে এই ছটা অনুপাতৰ নাম হলে এই গোটেইখিনি হৈছে কোণ চি টো সাপেক্ষে গতিকে কোণ চি সাপেক্ষে এই ছটা কোণৰ আমি ছটা অনুপাতৰ আমি নামাকৰণ কৰিব পাৰোঁ চি কোণটোক যদি মই থিটা বুলি নামাকৰণ কৰিলোঁ কোণটোৰ মাপ আমি নাজানো কোণটোৰ মাপ যদি মই থিটা বুলি দিলোঁ থিটা মানে 30 ডিগ্ৰী হ'ব পাৰে 20 ডিগ্ৰী হ'ব পাৰে চিষ্টেম মই সম্ভৱ কৈছোঁ যেতিয়া 30 ডিগ্ৰী 40 ডিগ্ৰী 60 ডিগ্ৰী যিয়ে নহওক কিয় সেই থিটা কোণটোৰ সাপেক্ষে থিটা হ'লে গ্ৰীক লেটাৰ হয় আমি গ্ৰীকৰ লেটাৰবিলাক প্ৰায় আমি জ্যামিতি ইউজ কৰোঁ গতিকে থিটা কোণটো হ'ল মাপটো আমি যিকোনো হ'ব পাৰে থিটা কোণৰ মাপ 30 ডিগ্ৰী হ'ব পাৰে বা 40 ডিগ্ৰী হ'ব পাৰে গতিকে থিটা কোণৰ মাপ যিকোনো হ'ব পাৰে গতিকে এই সূক্ষ্মকোণবিলাক সাপেক্ষে আমি এই ত্ৰিকোণমিতিক অনুপাতকেইটাৰ আমি নামাকৰণ কৰিব পাৰিম গতিকে এই কোণটোক আমি কওঁ বি বাই এইচ অনুপাতটোক আমি কওঁ ধৰি লওক চাইন থিটা গতিকে চাইন থিটা মানে বি বাই এইচ বুলি লিখা যায় বি বাই এইচক আমি কওঁ নামাকৰণ দিওঁ কছ থিটা পি বাই বি কওঁ টেন থিটা এইচ বাই পি কয় কছেক থিটা এইচ বাই বি কয় সেক থিটা আৰু ইয়াক কয় ক থিটা গতিকে এই দিন এই দুটা হ'ল ইটো সিটো ওলোটা হয় ভালকৈ যদি চোৱা নহ'লে ইটো সিটো ওলোটা হয় চাইন থিটা বি বাই এইচ হ'লে কছেক থিটা এইচ বাই বি হৈ যায় কছ থিটা বি বাই এইচ হ'লে সেক থিটা এইচ বাই বি হয় আৰু টেন থিটা বি বাই বি হ'লে ক থিটা হৈ যায় বি বাই পি এতিয়া ঘটনাটো হ'ল আমাৰ চাইন থিটা কছেক থিটা কছ থিটা সেক থিটা আৰু টেন থিটা ক থিটা এইকেইটা হ'ল ইয়াৰ এটা চুটি নাম এছ আই এন ই চাইন লিখে কিন্তু তোমালোকে চোৱা ইয়াত এছ আই এন লিখিছোঁ চাইন থিটা কছ থিটাটো কছাইন অফ থিটা আচলতে থিটাটো কছাইন অফ থিটা বুলি কয় তাক কিন্তু আমি শ্বৰ্টত কছ থিটা কওঁ টেন থিটা মানে আচলতে টেনজেণ্ট অফ থিটা তাক আমি চুটিকে টেন থিটা বুলি কওঁ কছেক থিটা আচলতে কছেকেণ্ড অফ থিটা তাক আমি চুটিকে কছেক থিটা বুলি কওঁ ছেকেণ্ড অফ থিটাক আমি চুটিকে ছেক থিটা বুলি কওঁ আৰু কটেনজেণ্ট অফ থিটাক আমি কট থিটা বুলি কওঁ গতিকে এইকেইটা হ'ল ইয়াৰ চুটিকে আমি এনেকৈ মানে লিখোঁ এতিয়া এইখিনি আমি মনত ৰাখিব পাৰিলে ত্ৰিকোণমিতি মোটামুটি আমি কমপ্লিটলি জানিবলৈ একেবাৰে উজু হয় গতিকে ইয়াক জনাৰ কাৰণে বহুতো গণিতজ্ঞই বিভিন্ন উজু উজু পদ্ধতি উলিয়াইছে তোমালোকে মনত ৰাখিবা বিভিন্ন কেতিয়াবা বেলেগ ধৰণে আছে গতিকে মই এটা লিখিছোঁ তোমালোকে চাবা বহুত পপুলাৰ হয় এইটো চাম পিপল হেভ কাৰ্লি ব্ৰাউন হেয়াৰ্ছ টাৰ্ণ পাৰ্মানেণ্টলি ব্লেক গতিকে ইয়াৰ পৰা আমি এই বাক্যখিনি মনত ৰাখিলে আমি এইখিনি এইকেইটা অংশ আমি মুখস্থ ৰাখিবলৈ সুবিধা হয় আৰু এইকেইটা যদি মুখস্থ ৰাখিব পাৰোঁ তেতিয়া ইয়াৰ বিপৰীতখিনি আমাৰ মুখস্থ কৰাৰ ইমান অসুবিধা নহয় চাম পিপল হেভ এছ মানে হ'ল চাইন চাইন থিটা পদ্ধতিৰ প্ৰথম অংশকেইটা লওঁ পিপল হেভ পি বাই এইচ সেইকাৰণে পি বাই এইচ চি কাৰ্লি ব্ৰাউন হেয়াৰ্ছ চি চি মানে হ'ল কছ থিটা ব্ৰাউন হেয়াৰ্ছ অৰ্থাৎ বি বাই এইচ গতিকে বি বাই এইচ হ'ল আৰু টি টাৰ্ণ টাৰ্ণ মানে টেন থিটা পাৰ্মানেণ্টলি ব্লেক অৰ্থাৎ পি বাই বি গতিকে এই ছটা অনুপাত আমি এই বাক্যখিনি মনত ৰাখিলে আমি মুখস্থ ৰাখিব পাৰোঁ আৰু গতিকে এনেদৰে আমি কিছুমান বিভিন্ন উপায় আছে বহুত কিতাপত বহুত ধৰণে লিখা আছে তোমালোকে যি সুবিধা পোৱা সেইটো মনত ৰাখিবলৈ চেষ্টা কৰিবা গতিকে এতিয়া এই ত্ৰিকোণমিতি অনুপাতখিনি আমি যদি জানো তেতিয়াহ'লে আমি অংকখিনি আমাৰ আগবঢ়াবলৈ সুবিধা হ'ব গতিকে এইকেইটা তোমালোকে চোৱা এই কোণটো সাপেক্ষে এই বাহুকেইটাৰ মাজত সম্পৰ্ক আছে থিটাটোৰ কাৰণে পি বাই এইচ গতিকে লম্ব বাই কৰ্ণ পি মানে আচলতে পি লিখা কাৰণটো হ'ল পি মানে পি ইংলিছত পাৰ্পেণ্ডিকুলাৰ এইবিলাক এনেকে ধৰণে নামাকৰণ কৰিছো এইচৰ হাইপোটেনাস আৰু বি হ'ল ইয়াত বেচ গতিকে তোমালোকে যেতিয়া দেখিছা যে মই পি বি আৰু এইচ লৈছোঁ ইয়াতো কেতিয়াবা কিছু কাৰণ আছে পি মানে পাৰ্পেণ্ডিকুলাৰ বি মানে হ'ল বেচ আৰু এইচ মানে হ'ল হাইপটেনাছ হাইপটেনাছ মানে হ'ল কৰ্ণ পাৰ্পেণ্ডিকুলাৰ মানে হ'ল লম্ব আৰু বেচ মানে হ'ল ভূমি এই পি বি আৰু এইচ লৈ কৰাটো আচলতে পুৰণি পদ্ধতি আছিলে কিন্তু আজিকালি এইটো থিতাটোক আমি বিপৰীত বাহু
त्रिकोणमितीय अनुपात तुम लोग दिले सपेक्षे तुम लोग साइन सी इक्वल टू थ्री बाय फोर और तुम उलिया टेन सी कि प्रश्न का टेन सी उलिया साइन सी इक्वल टू थ्री बाय फोर गति के बुझी साइन सी थ्री बाय फोर माने साइन सी माने हल तुम लोग साइन सी माने जाना जे लम्ब पी बाय एच साम पीपल हैव एस माने हल साइन पी बाय एच पी माने एटू एच माने आमी एच लिखिलो जदि मय थ्री बाय फोर लिखो ए कोण तो सापेक्षे पी माने हल विपरीत बाहु पी और एच होले एटू कर्ण और एटू हल सन्निहित बाहु जेटू पी गति के पी बाय एच जदि थ्री बाय फोर है तेतियाहले आमी গতিকে ত্রিকোণমিতিত আমি পাইথাগোরাস সূত্রটো আকৌ আমাৰ ইয়াত ব্যৱহাৰ হৈ থাকে পাইথাগোরাস সূত্রটো কি আছিলে এটা সমকোণী ত্রিভুজৰ যিডাল কর্ণ হয় কর্ণৰ বর্গ বাকী দুটা ভাগৰ বর্গৰ সমষ্টিৰ সমান হয় গতিকে এইটো যদি আমি প্ৰয়োগ কৰি বি স্কোৱাৰ কি লিখো এইচ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ব এইচ মানে হ'ল তোমাৰ ফ'ৰ কে হোল স্কোৱাৰ পি মানে হ'ল থ্ৰী কে হোল স্কোৱাৰ निश्चय তোমালোকে মন কৰিছা যে বাকী সাধাৰণতে ইয়াত বৰ্গমূল চিহ্ন দিলে আগত প্লাছ মাইনাছ চিহ্ন এটা দিলোঁ কিন্তু ইয়াত মই প্লাছ মাইনাছ নাই দিয়া নাই দিয়া মানে ই ধনাত্মকটো লৈছোঁ ধনাত্মক কিয় লৈছোঁ ঋণাত্মক কিয় লোৱা নাই আমি এইবিলাক ত্ৰিভুজৰ প্ৰতিটো এটা বাহু হয় বাহুবিলাক কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে গতিকে আমি সেইকাৰণে ধনাত্মক বৰ্গমূল ল'ব লাগে গতিকে আমি পি পালোঁ এইচ পালোঁ বি পোৱা নাছিলোঁ গতিকে বি উলিয়াই দিলোঁ বি হ'ল ৰুট চেভেন ইন্টু কে গতিকে পি এইচ আৰু বি এই তিনিটা আমি মান যদি জানো তেতিয়া তোমালোকে জানা যে ত্ৰিভুজটোৰ বি আমি পালো ৰুট চেভেন ইন্টু কে গতিকে এই তিনিটা বাহু আমি যদি জানো তেতিয়াহ'লে আমি এটা ত্ৰিভুজৰ যিকোনো কোনো এটা সূক্ষ্ম কোণৰ এটা সমকোণ ত্ৰিভুজৰ এটা সূক্ষ্ম কোণ সাপেক্ষে তিনিটা বাহুৰ যদি মাপ আমি জানো তেতিয়াহ'লে আমি বাকী ত্ৰিকোণমিতিক অনুপাতখিনি উলিয়াওঁতে আমাৰ একো অসুবিধা নহয় যিকোনো উলিয়াব দিলে আমি পাৰিম ইয়াত টেন চি আহি দিছে টেন চি উলিওৱাটো একেবাৰে ৰাউণ্ড কাম হয় টেন চি তোমালোকে যদি লিখা তেতিয়া কিমান হ'ব পি বাই বি বুলি জানা গতিকে পি বাই বি হ'লে পি মান কিমান পাইছো পি মানে আছে থ্ৰী কে আৰু বি আছিলে কিমান ৰুট চেভেন কে গতিকে কে কে ফটাফটে যদি যায় থ্ৰী বাই ৰুট চেভেন তেতিয়া এনেকৈ উলিয়ালো ঠিক তেনেকৈ তোমালোকে যদি বেলেগ যিকোনো উলিয়াব অনুভৱ উলিয়াব দিয়ে চাইন চি থ্ৰী বাই ফ'ৰ আমাক দিয়া আছিলে আমাক টেন চি উলিয়াব দিলে আমি টেন চি উলিয়াই দিলোঁ যদি তোমাক চেক সি উলিয়াব দিছে তেতিয়া আমি কি উলিয়াব কি উলিয়াব চেকৰ কাৰণে আমাৰ হ'ল অনুপাতটো হ'ল কচেকটো হ'ল কচৰ ওলোটা কচ আছিলে আমাৰ বি বাই এইচ গতিকে এইটো হৈ যাব এইচ বাই বি গতিকে এইচ হ'ল ইয়াত আমাৰ আছে ফ'ৰ কে আৰু বি আছে চেভেন কে কেতিয়া কথা হ'ল ফ'ৰ বাই চেভেন গতিকে এনেকৈ ধৰণে আমি যিকোনো ত্ৰিকোণমিতিক অনুপাত উলিয়াওঁতে আমাৰ একো অসুবিধা নহয় চেক উলিয়ালোঁ টেন উলিয়ালোঁ কট উলিয়াব পাৰিম কচেক উলিয়াব পাৰিম আৰু এই এনেদৰে এই ত্ৰিকোণমিতিক অনুপাতখিনি উলিয়াবলৈ কাৰণে তোমালোকে এটা কথা গম পাইছা যে এটা কোণ সাপেক্ষে ইয়াৰ বাহু তিনিটাৰ মাজত এটা খুব ধুনীয়া সম্পৰ্ক আছে
আৰু সেইখিনি জানিয়ে আমি যদি ভালকৈ বুজি পাওঁ তেতিয়াহ'লে আমাৰ প্ৰথম অধ্যায়ৰ যিখিনি অনুশীলনী তোমালোকৰ কিতাপত দিয়া আছে সেইখিনি তোমালোকে পাৰিবা। কিন্তু প্ৰথম প্ৰথম তোমালোকে টিকুন টিকি অনুপাতৰ বাহু আৰু কোণৰ মাজত যিটো থকা সম্পৰ্ক এটা আছে সেই সম্পৰ্কটো বুজিবলৈ চেষ্টা কৰা। মই আকৌবাৰ কৈছোঁ, এই কোণটো যদি এটা সূক্ষ্ম কোণ হয়, সূক্ষ্ম কোণটো মই যদি থিতা বুলি কওঁ, তো চাইন থিতা হ'লে কি হ'ব, পি বাই এইচ। গতিকে চাম পিপল হেভ, তোমালোকে বাক্যটো মনত ৰাখিবা, চাম পিপল হেভ কাৰ্লি ব্ৰাউন হেয়াৰ্ছ, কাৰ্লি হ'লে কচ থিতা, ব্ৰাউন হেয়াৰ্ছ অৰ্থাৎ বি বাই এইচ, আৰু টি মানে টাৰ্ণ পাৰ্মানেণ্টলি ব্লেক, টেন থিতা পাৰ্মানেণ্টলি ব্লেক, বি বাই বি। গতিকে এইখিনি যদি মনত ৰাখিব পাৰোঁ তেতিয়া চাইন কচ আৰু টেন জানিলে ইহঁতৰ উল্টাখিনি আমি জানিবলৈ একো অসুবিধা নহয়, কাৰণ চাইনৰ উল্টা কি হয় কচেক থিতা, আৰু কচৰ উল্টা কি হয় চেক থিতা, আৰু টেনৰ উল্টা হ'ল কট থিতা। গতিকে এইকেইটা হ'ল আমাৰ ত্ৰিকোণমিতিক অনুপাত। গতিকে ত্ৰিকোণমিতিক অনুপাতৰ যদি চাইন কচেক কচ আৰু টেন জানো, কচেক চেক আৰু টেকটৰ মাজত যিখিনি বাহুৰ লগত যদি সম্পৰ্কখিনি আমি যদি বুজি পাওঁ ভালকে, সেই ত্ৰিকোণমিতিক অনুপাতৰ যিখিনি অভেদ আছে সেই অভেদৰ ক্ষেত্ৰতো আমাৰ সুবিধা হ'ব। লগতে যিকোনো ত্ৰিকোণমিতিক অনুপাতৰ কোণবিলাকৰ লগত বাহুৰ সম্পৰ্ক আমি জানিলে এটা কোণ সাপেক্ষে এটা ত্ৰিকোণমিতিক অনুপাতৰ মাপবিলাক যেনেদৰে চাইন থাৰ্টি ডিগ্ৰী ওৱান বাই টু হয়, টেন থাৰ্টি ডিগ্ৰী ওৱান বাই থ্ৰী হয়, ইয়াৰ পিছৰ যিটো তোমালোকৰ অধ্যায়টোত আছে তাত সেই অধ্যায়টোতো আছে, পিছৰ অধ্যায়টোতো আছে, পিছৰ অনুপ্ৰেৰণিত অংশখিনি কৰিবলৈ হ'লে আমি সেইখিনি জানিম। কিন্তু পোন প্ৰথমে ত্ৰিকোণমিতিক এই বাহু আৰু ত্ৰিকোণমিতিক কোণৰ আৰু বাহুৰ মাজত যিটো সূক্ষ্ম কোণ আৰু বাহুৰ মাজত যিটো সম্পৰ্ক আছে সেই সম্পৰ্কটো আমি বুজিব লাগিব। গতিকে আজিলৈ ইমানলৈ আহোঁ, ইয়াৰ পিছৰ অনুপ্ৰেৰণিৰ কাৰণে আমি আকৌ পিছৰ ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ।